ঘৰৰ পৰাটো পইচা লোৱাটো আৰু আমি অসমীয়া ল'ৰাই বিজনেছৰ কাৰণে ডেট ইজ নট ডান আৰু গালি গালি দিব প্লাছ মানে মোৰ মা মানে চিংগল মাডাৰ বিকজ মোৰ দেউতা ঢুকাইছে চ' মই তেতিয়া মানে আৰু পাছ কৰি আহি মেলি ঘৰত উপাৰ্জন দিবহে লাগে পিটচার্স বুলি এখন সিজ ওলাইছিল চাইছো মই তো মই তেতিয়া প্রথম শব্দটো তো শুনিছো স্টার্টআপ আর ইমান ভাল লাগিছে শুনি আর সিজ চাই কিন্তু এনেকা লাগে যে তেতিয়া সকল এম বি এ আর ইঞ্জিনিয়ার বিলাকে স্টার্টআপ করে বাকি বিলাকে নয় এম এস সি করে থাকা নর্মেল আর আমি পিএইচডি বা চাকরি করব লাগিব ও এন জি সি অয়েল এনেকাত তো গতি আর বাট ভাব হয় যে স্টার্টআপ করব পারিলে কিমান ভাল আসছিল বেল মেটেল বা ব্রাঞ্চ মেটেল মুরাদাবাদ কেউ মুরাদাওয়ার হর্থেবাড়ির কথা সর্থে বারির কথা হল ইন্ডিয়াত বাদে না বহুতে হর্থেবাড়ি কেওর কারণে বিখ্যাত কাহর প্লেটরে ভাত খায় কিন্তু তো গতি আছিল যে নিজের এখন গ্লোবেল মেপত আনা সেই গোটাই মানে বস্তু তো ইমান পুরোনা লাইক আমার বানবাটি এটা আছে তেরশ চেরশ আমার মানে ব্রহ্মপর সে বছরের বানবাটি আছে তো এতিয়া ব্ৰহ্মপুত্ৰ ফেবুলছত মোৰ দেন আপোনাৰ পাঁচ লাইক ছেভেন হাণ্ড্ৰেড এছ আছে ফিফটিন হাণ্ড্ৰেড প্ৰডাক্টছ আছে আৰ্টিচান আৰ্টিচানৰ কাউণ্ট আমি লাষ্ট কৰিছিলোঁ এৰাউণ্ড থ্ৰী থাউজেণ্ড আৰ্টিচান আছে তিনি হাজাৰ আৰ্টিচান তিনি হাজাৰ আৰ্টিচান কিমানলৈকে টাৰ্ণ অভাৰ এক্সপেক্ট কৰা হৈছে আমি এইবাৰ টাৰ্ণ অভাৰ এক্সপেক্ট কৰিছোঁ মোৰ দেন ফিফটি লেখছ আমি এতিয়ালৈ এজ এ হ'ল টাৰ্ণ অভাৰ কৰিছোঁ ছিক্সটি টু ছেভেণ্টি লেখছ আমি টাৰ্ণ অভাৰ কৰিছোঁ ডাইৰেক্ট ক্ৰাফ্টৰ পৰা ৱাইনলৈকে শ্বিফ্ট কি ধৰণে হোৱা গ'ল কিয় আমি গম যে মিড বুলি এটা বস্তু আছে যিটো আপোনাৰ পৃথিৱীৰ চবতকৈ পুৰণা এলকহলিক ড্ৰিংক অকে ৱাইন সেইটো আপোনাৰ ড্ৰিংক অফ দা গছ বুলি কয় ইন্দ্ৰৰ ফেভাৰীত ড্ৰিংক বুলি কয় মহাভাৰতত লিখা আছে হানি ওয়াইন ফ্লেভাৰ উইথ অসম চাহ আচ্ছা চাহৰ ফ্লেভাৰ এটা চাহৰ ফ্লেভাৰ থাকিব যিহেতু আমি অসমত আৰু এটা ভোট জলকীয়া যিটো আমাৰ সেইটোৰ জি আই টিএক আছে আমাৰ তো এটা ভোট জলকীয়া আমি যত ভোট জলকীয়াৰ ফ্লেভাৰ থাকিব ফায়াৰটো নাথাকে যিটো আমি স্মেলটো যে খুব ভাল পাওঁ যে ভোট জলকীয়া আমি সেইটো ৰিচাৰ্ছ কৰি উলিয়াইছো আমি জাষ্ট সেই মানে স্মেলটোহে দিম মানে নমস্কাৰ বিজনেছ পডকাষ্টৰ এই নতুন খণ্ডলৈ মই শান্তনু মহন্তই আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানৰ উদ্দেশ্যই আছিল যে ব্যৱসায় সংক্ৰান্তীয় বা ষ্টাৰ্টআপ সংক্ৰান্তীয় বিভিন্ন ব্যক্তিক ষ্টুডিঅ'ৰ মাজলৈ আমন্ত্ৰণ কৰি অনা আৰু আপোনালোকৰ সৈতে চিনাকি কৰাই দিয়া আৰু সেই সূত্ৰে আজিও আমাৰ লগত এগৰাকী বিশেষ ব্যক্তি উপস্থিত আছে যুৱ প্ৰজন্মৰ প্ৰতিনিধি ৰসায়ন বিজ্ঞানৰ ছাত্ৰ আছিল আৰু তাৰ পাছত আজি ষ্টাৰ্টআপৰ পৃথিৱীত ভৰি দিলে এটাৰ পাছত আনটো নতুন প্ৰকল্প এতিয়া হাতত লৈছে ধ্ৰুৱজ্যোতি ডেকা আমাৰ লগত আছে ধ্ৰুৱক আমি স্বাগতম জনাইছোঁ ধন্যবাদ পডকাষ্টত ধ্ৰুৱ সম্পৰ্কে কৈছোঁৱেই যে ৰসায়ন বিজ্ঞানৰ ছাত্ৰ কিন্তু তাৰ পাছত হয়তো বহুতে ভাবে যে বিজ্ঞানৰ ছাত্ৰ ৰসায়ন বিজ্ঞানৰ মেধাৱী ছাত্ৰ আছিল কটন মহাবিদ্যালয়টো পঢ়া শুনা কৰিছিলে তাৰপাছত মাষ্টাৰ ডিগ্ৰী কৰিলে কেমেষ্ট্ৰীতে আৰু পৰৱৰ্তী সময়ত নিজৰ লাইনটোৰ পৰা আঁতৰি আহি এটা অন্য পন্থা বা লাইন গ্ৰহণ কৰিলে আৰু বৰ্তমান ব্ৰহ্মপুত্ৰ ফেভলছ ধ্ৰুৱজ্যোতি নাথৰ অন্য এটা পৰিচয় আৰু তাৰপাছত মই আৰু এটা প্ৰকল্পৰ কথা জনাম ব্ৰহ্মটো ফ্ৰেভেলস্কী সেই সম্পৰ্কীয় ধ্ৰুৱ জনাব আৰু লগতে দৰ্শকসকলক এই কথাটো ক'ব বিচাৰিছোঁ উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰথমগৰাকী ব্যক্তি হ'ব প্ৰথমটো প্ৰতিষ্ঠান হ'ব যিয়ে মোৰ পৰা ৱাইন বনাবলৈ গৈ আছে এতিয়া আৰু সমগ্ৰ দেশৰ ভিতৰতে সম্ভৱতঃ চাৰি নম্বৰ চাৰি নম্বৰটো প্ৰতিষ্ঠান হ'ব গুৱাহাটীৰ পৰাই আমিনগাঁৱৰ পৰাই আমিনগাঁৱত ফেক্টৰী এতিয়া যো যা চলি আছে আৰু কিছুদিন পাছতেই হয়তো আমাৰ দৰ্শকসকল অৱগত হ'ব বা এই যিটো ৱাইন নামাকৰণ কৰা হৈছে নেকি ধ্ৰুৱ হয় কেজুৱেল মিটছ বুলি কেজুৱেল মিটছ মিট মানে হানি ৱাইন অ'কে হানি ৱাইন তেতিয়া হানি ৱাইন দৰ্শকসকলে সেই খবৰটো আমি দিছোঁ গতিকে ধ্ৰুৱৰ সৈতে কথা পাতিম ধ্ৰুৱ সমগ্ৰ এই যাত্ৰা মই কৈছোঁৱেই যে ৰসায়ন বিজ্ঞানৰ পৰা এণ্টাৰপ্ৰিনিয়ৰশ্বিপলৈকে কেনেকৈ আহিল হয় চ' প্ৰথমতে ধন্যবাদ থান্তনু মহন্ত দা মোক ইয়ালৈ এইটো প্লেটফৰ্ম দিয়াৰ কাৰণে মোক ইয়ালৈ আদৰি অনাৰ কাৰণে ত' মই পঢ়ি আছিলোঁ পণ্ডিচেৰীত ত' আমি যেতিয়া ইয়াৰ পৰা গৈছোঁ তো কটনত পঢ়ি থকাৰ সময়ত টু জি পেক ভৰাবলৈ পইচা থাকে থ্ৰী জি পেক ভৰাবলৈ পইচা নাই চ' ইণ্টাৰনেটৰ কথা ইমান এটা নাজানো বাট যিখিনি লগৰ ইঞ্জিনিয়াৰিং চিট পাইছিলে আই আই টি এন আই টিত পঢ়িছিলে তেখেতসকলৰ পৰা টিভি চিৰিজৰ কথা খুব শুনি থাকোঁ যে সিহঁতে এইবিলাক চাই চ' যেতিয়া মই পণ্ডিচেৰী পালোঁগৈ পণ্ডিচেৰীত গৈ মেলি প্ৰথম ৱাইফাই দেখিলোঁ হোষ্টেলত ত' ৱাই ফাই দেখি সেই নতুন এখন দুনীয়া বিকজ তেতিয়া জিঅ' ফ'ৰ জি অহা নাই এতিয়া তেতিয়ালৈ ত' টু জিৰ পৰা ডাইৰেক্ট ৱাইফাই পাইছোঁ ত' ৱাই ফাইত গৈ মেলি চিৰিজবোৰ চাবলৈ ষ্টাৰ্ট কৰিলোঁ তেনেকুৱাকৈ এতিয়া টি ভিএফৰ শ্ব' চবেই চাই পঞ্চায়ত ওলালে কটা ফেক্টৰী ওলালে নেটফ্লিক্সত বাট তেতিয়া টি ভি এফৰ জাষ্ট চিৰিজ ষ্টাৰ্ট কৰিছে সিহঁতে ত' পিকচাৰ্ছ বুলি এখন চিৰিজ ওলাইছিলে চাইছো মই অঁ ত' মই তেতিয়া প্ৰথম শব্দটো শুনিছোঁ ষ্টাৰ্টআপ আৰু ইমান ভাল লাগিছে শুনি আৰু চিৰিজটো চাই কিন্তু এনেকুৱা লাগে যে তেতিয়া সকল এম বি এ আৰু ইঞ্জিনিয়াৰবিলাকে ষ্টাৰ্টআপ কৰি এম এছ চি কৰি থকা নৰ্মেল আৰু আমি পি এইচ ডি বা চাকৰি কৰিব লাগিব অ' এন জি চি অইল এনেকুৱাত ত' গতিকে আৰু বাট ভাৱ হয় যে ষ্টাৰ্টআপ কৰিব পাৰিলে কিমান ভাল আছিলে যিহেতু শব্দটো শুনিছোঁ আৰু সেইখিনি সময়তে অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়েও কৈ আছিলে ষ্টেণ্ড আপ ইণ্ডিয়া টু থাউজেণ্ড ফিফটিন ষ্টাৰ্টআপ ইণ্ডিয়া ষ্টেণ্ড আপ ইণ্ডিয়া ত' ব্ৰেইনত বস্তুটো ৰৈ গ'ল সদায় সন্ধিয়া লগৰখিনিক কওঁ মানে যে ষ্টাৰ্ট আপ কৰিব পাৰিলে তো ঘপকে এদিন কিবা এটা আহিলে যে সৰুতে কাঁহ পিতলখিনি কিয় অনলাইন নাপায় এমেজন আৰু ফ্লিপকাৰ্ট টু থাউজেণ্ড ফিফটিনত তেতিয়া নাছিলে আৰু গামোচা চামোচা পায় যদিও বহুত বেছি দামত পায় তো সকলোকে কওঁ ৰাতি ৰাতি আৰু তেতিয়া ৰাতিপুৱা উঠি চবেই ক'ব যে এই তই কালি ৰাতি বোলে কি ক'লি এইটো কথা বোলে ষ্টাৰ্টআপ কৰিবি বোলে ইয়াতে কেমেষ্ট্ৰি পঢ়িব আহিছ কেমেষ্ট্ৰি পঢ় ধুনীয়াকৈ ক'ৰবাত হয় পি এইচ ডি ক'ত তাৰপিছত বা নহ'লে তই ধুনীয়াকৈ গেট ভাল কৰি দেই আমাৰ সময়ত গেট দিলে আৰু ধুনীয়াকৈ আপুনি পি এইচ চিত চাকৰি পাই যায় তো গতিকে ৰাতিপুৱা আকৌ সেইটোৱে হৈ যায় চ' তেনেকুৱাকৈ মই সেইটো কয় যে অন্তৰ্প্ৰিন বাগ মানে কামোৰা বুলি কয় যে পোকটোৱে তো সেইটো প্ৰথম কামোৰ আছিল টিভি অফ পিকচাৰ্চত ত' তাৰে পিছত যেতিয়া তাত আমি নৰ্থ ইষ্ট ফেষ্টিভেল পাতিলোঁ নৰ্থ ইষ্ট ফ্ৰেছাৰ্চ পাতিলোঁ আৰু লগৰবিলাক যেতিয়া বাহিৰত তামিলনাডুগড়িটি পণ্ডিচেৰী দিল্লীৰ পৰা লগৰবিলাক যেতিয়া বাকী ষ্টেটৰ লগৰবিলাকক আমি ইনভাইট কৰোঁ খানা খোৱাওঁ আমাৰ কালচাৰটো দেখাওঁ সিহঁতে অৱস্থাক হৈ যায় সিহঁতে প্ৰথম কথাটো মানে দেখিয়ে পোৱা নাছিলে চাউথত যে এনেকুৱাও আছিল নেকি তেতিয়া আৰু অসমৰ পৰা পঢ়িব মানে পণ্ডিচেৰীত বহুত কম ল'ৰা যায় বা নৰ্থ ইষ্টৰ পৰা নৰ্থ ইষ্টতো বহুতেই কম আকৌ বাকী এইখন ষ্টেটৰ ছ' সিহঁতে অষ্ট্ৰাক হ'ল আৰু সিহঁতে তেতিয়া তাৰমানে প্ৰত্যেকবাৰে আমি ঘৰত আহিলে এই ঘৰত যোৱাটো তহঁতৰ পৰা এইটো লৈ আনিবিচোন গাঁও চাওঁখন লৈ আনিবি এই বাঁহৰ কিবা এটা বস্তু লৈ আনিবিচোন অসমৰ কিবা নহয় কিবা এটা বস্তু আনিবিয়ে আনিবি বুলি কয় চ' তেনেকুৱাকৈ সেই আইডিয়াটো ক্লিক মানে ষ্টাৰ্ট হ'ল আৰু যেতিয়া পাছ কৰি আহিলোঁ ত' এজ এ কলেজ প্ৰজেক্ট টাইপ ব্ৰহ্মপুত্ৰ ফেভলছ টু ত্ৰিছটা আৰ্টিচান সৰ্থেবাৰীৰ পৰালৈ এৰাউণ্ড পঞ্চাছটা পৰা প্ৰথমতে তোমাৰ উদ্দেশ্যটো এইটো আছিল যে সৰ্থেবাৰীত যিখিনি কাঁহ পিতলৰ শিল্পী আছে হয় সেই শিল্পীসকলৰ যিটো মাননি বা উপাৰ্জন উপাৰ্জন বৃদ্ধি হওক লগতে এই সামগ্ৰীখিনি অসমৰ বাহিৰলৈকে যাওক হয় কাৰণ আপোনাৰ এতিয়াও যদি আপুনি চাব যায় যে বেল মেটেল বা ব্ৰাঞ্চ মেটেল কেপিটেল কিয় মুৰদাবাদ বুলি কয় সৰ্থেবাৰীৰ সৰ্থেবাৰীৰ কথাটো হ'ল অসমত ইণ্ডিয়াত বাদেই দিয়ক অসমতে বহুতে নাজানে সৰ্থেবাৰী কিহৰ কাৰণে বিখ্যাত কাঁহৰ প্লেটতে ভাত খায় কিন্তু ত' গতিকে মোৰ সেইটো আছিল যে নিজৰ গাঁওখনক এখন গ্ল'বেল মেপত আনা প্লাছ মই প্ৰাইমাৰী স্কুল সৰ্থেবাৰীতে পঢ়া সৰুতে ক্লাছ ওৱানৰ পৰা ক্লাছ ফাইভলৈ ত' তাত মই মোৰ লগৰ যিমে মোটামুটি তিনি চাৰিজন এতিয়া বেল মেটেল আৰ্টিচান হয় কাঁহৰ পোহাৰ হয় তো কহাৰ হয় যিহেতু মই তেখেত সিহঁতক দেখিছোঁ এণ্ড মই দেখিছোঁ যে এইটো এটা ষ্ট্ৰীম লাইন ইণ্ডাষ্ট্ৰি অ'কে যে সিহঁত এটা আৰ্ন কৰি আছে আৰু আৰ্ন কৰিব অপৰচুনিটি আছে প্লাছ বস্তুটো বাহিৰলৈ যাব লাগে যাব লাগে অঁ যেনেকৈ আমি ৰিচেণ্টলি জি আই টেক পালোঁ তেনেকুৱা কথা ত' সেই গোটেই মানে বস্তুটো ইমান পুৰণা লাইক আমাৰ লগত বানবাটি এটা আছে তেৰশ চনৰ বা যিখিনি শিল্পী আছে হয় সেই শিল্পীখিনিক এখন মঞ্চ প্ৰদান কৰা অনলাইন যোগে অনলাইন যোগে অনলাইন যোগে অনলাইন যোগে কোনোবাই যদি বিচাৰিব লাগে অনলাইন যোগে বিচাৰিব লাগিব অনলাইন যোগে ব্ৰহ্মপুত্ৰ

পাছ কৰি আহি মেলি ঘৰত উপাৰ্জন দিবহে লাগে

ফেচবুকত পেজ খুলিছো ফেচবুকত কুইজ পাতিছো আৰু অসমৰ বিষয়ে অসমৰ কাঁহৰ বাবে কোন বিখ্যাত আৰু লাকি ড্ৰ দিওঁ আৰু ত' চবে শ্বেয়াৰ কৰে যে জাষ্ট এনচাৰ দিলে হ'ল আৰু শ্বেয়াৰ কৰিলে হ'ল মানে আপুনি পাই যাব মানে এইটো লাকি ড্ৰ এটা আমি সঠিক গিফ্ট দিছো আকৌ শৰাই গিফ্ট দিছো সৰু সৰু শৰাই গিফ্ট দিছোঁ আৰু ত' তেনেকুৱাকৈ বাছটো ক্ৰিয়েট কৰিছিলোঁ তেতিয়া একো মাৰ্কেটিং একো নাই আৰু কেমেষ্ট্ৰীৰ পৰা পাছত হৈছোঁ ইণ্টাৰভিউ দি আছো এইচ পি চি এলৰ ইণ্টাৰভিউ দিলোঁ কল কি আছিলে কলকাতাত গৈ কে ভি এখনত চাকৰি পালোঁ অৰুণাচলৰ তেনেকুৱা টাইপ মানে আৰু মানে চাকৰিত যাম আৰু জাষ্ট এজ এ মানে যিটো মন আছিলে কলেজত পঢ়ি থাকোঁ ট্ৰাই কৰি চালোঁ আৰু ষ্টাৰ্টআপলৈ অনা যিটো কুৱেশ্যন আছিলে আকৌ ষ্টাৰ্টআপলৈ কেনেকৈ আনিলোঁ দেন যেতিয়া অৰ্ডাৰবিলাক অহা হ'ল লাহে লাহে বস্তুটো চিৰিয়াছ হৈ থাকিলে যে অ'কে মানে কৰিব জনা নাই তেতিয়া কোম্পেনী যে ৰেজিষ্টাৰ কৰিব লাগে তেতিয়া একো আইডিয়া পৰ্যন্ত নাই তাৰ তাৰপিছত আপোনাৰ মানে লাহে লাহে কৰি আছো বাৰ বিয়া আহিল ঘৰতে থাকিব লগা হ'ল দেন মই স্কুল ফৰ ছ'চিয়েল অন্টৰপ্ৰেইনাৰ্ছ ইণ্ডিয়া বুলি এটা সংস্থা আছে তেখেতক এপ্লাই কৰিলোঁ ফেল'শ্বিপৰ কাৰণে চ' তেখেতসকলে এৰাউণ্ড নাইন মান্থৰ এটা ফুললি স্পনচড ফেল'শ্বিপ দিয়ে চ' তাত দেশৰ প্ৰজেক্টটো দিবলগীয়া হৈছিল নেকি প্ৰজেক্টটো অনলি প্ৰজেক্টটো প্ৰথম প্ৰজেক্টটো নেক্সট টেলিফনিক নেক্সট ইন পাৰ্চন ইণ্টাৰভিউ আফটাৰ দেট ইউ গেট চিলেক্টেড অ'কে ত' মই তাত সেই কৰিলোঁ গ'লোঁ গৈ মেলি ইণ্টাৰভিউ দিলোঁ এণ্ড নৰ্থ ইষ্টৰ পৰা মই অকলে আছিলো আৰু বাকী বেলেগ ষ্টেটৰ আছিলে চ' তাতে নাইন মান্থৰ ৰিগৰাছ ট্ৰেইনিং হ'ল বিজনেছ মডেল কেনভাছ ভেলু প্ৰিং যিবিলাক শব্দ জীৱনত শুনি পোৱা নাছিলে এণ্ড চাইমুলী আছিলে আপোনাৰ অসমত অসম ষ্টাৰ্টআপ খুলিলে ত' তাত আমাৰ কোম্পানীটো কহ ইউবেশ্যন হ'ল এপ্লাই কৰিছিলোঁ তেনেকে আপোনাৰ তেতিয়া ষ্টাৰ্টআপৰ গোটেই মানে ধাৰণা এটা হ'ল এটা যে কোম্পানী কেনেকৈ আহিব এটা ফৰ্ম কেনেকৈ ৰেজিষ্টাৰ কৰিব লাগে কি কৰিব লাগে গোটেই চাপৰ্টখিনি পাই মেলি আমি দুহেজাৰ বিছত ৰেজিষ্টাৰ কৰিছোঁ সহায় কেনেকৈ কৰিছিলে ষ্টাৰ্টআপ আছে তেতিয়া হেল্প হয় ত' অসম ষ্টাৰ্টআপত প্ৰথম কোষত আছিলোঁ মই যিমানখিনি বিজনেছ মডেল কেনভাছ ভেলু প্ৰবেশ্যন গোটেইখিনি প্লাছ মেণ্টৰিং প্লাছ মাৰ্কেট কানেক্ট য'ত য'ত আমাৰ প্ৰডাক্ট বোলে ক'ৰবাত যদি গিফ্টিং লাগে তাতেও আমাৰ প্ৰডাক্ট তেখেতসকলে লৈ গৈছিলে তাৰে পিছত আছে আপোনাৰ আমি যেতিয়া ৰেজিষ্টাৰ কৰিব লাগে তেখেতসকলে আমাক চি এ ফাৰ্মৰ লগত কানেক্ট কৰাই দিছিলে ত' তাৰে পিছত গভৰ্ণমেণ্ট অফ অসমৰ পৰা মই আইডিয়াৰ পৰা পি অ' চি যিটো প্ৰুফ অফ কনচেপ্ট মিনিমাম ভাইৰেবল প্ৰডাক্ট বনাবলৈ গ্ৰাণ্টো এটা পাইছিলোঁ অসম গভৰ্ণমেণ্টৰ পৰা চ' আমি যথেষ্ট সহায় পাইছো বা এতিয়াও কিবা কিবি যিকোনো অকেজনত তেখেতসকলে আমাক চাপৰ্টটো কৰি থাকে আচ্ছা ব্ৰহ্মপুত্ৰ ফেভলছে প্ৰথমতে সৰ্থেবাৰীৰ কাঁহৰ উদ্যোগটোৰ লগত জড়িত হৈ থাকিল বা তেওঁলোকক এখন মঞ্চ দিবলৈ চেষ্টা কৰিলে এতিয়া ব্ৰহ্মপুত্ৰ ফেভলছত কি কি আছে কেৱল কাহ পিতলে আছে সৰ্থেবাৰীয়ে আছে নে অন্য সংযোগ হৈছে তাত হয় চ' প্ৰথমতে যিহেতু সৰ্থেবাৰীত আছিলোঁ সৰ্থেবাৰীত ষ্টাৰ্ট কৰিলোঁ ত' তাৰপিছত বাকী মানুহখিনি গম পালে তো শুৱালকুছিত ভাইটি এজন আছিলে সি ক'লে যে বোলে আমাৰ পাট মুগাৰ কাপোৰখিনি কৰিলো না দাদা বোলে তই তাতে প্লেটফৰ্মত দি দিয়ে মই ফটো উঠাই দি দিম

ৰিচাৰ্জ কৰা হৈছে এইটো য়েছ চ' আমি লাষ্ট যিহেতু এতিয়া ভালেখিনি টাইম হৈ গ'ল আৰু আমি ডেটা পাইছোঁ চ' ব্ৰহ্মপুত্ৰ হেভলছত যেতিয়া চেল কৰে তেখেতসকলে অভিয়াছলি মা নৰ্মেল মাৰ্কেটত বা যি বেলেগ মাৰ্কেট প্লেছত চেল কৰাতকৈ তেখেতসকলে মানে টেন পাৰ্চেণ্ট টু টুৱেণ্টি পাৰ্চেণ্ট ম'ৰ আৰ্ণ কৰিব পাৰে তোপা বিজনেছ মডেলটো ছাকচেছ কেনেকৈ হ'ল কাৰণ আজিৰ তাৰিখত মাৰ্কেটত ডাঙৰ ডাঙৰ প্লেয়াৰ আছে এমাজন আছে ফ্লিপকাৰ্ট আছে তেওঁলোকেও অনলাইন বস্তু সামগ্ৰী বিক্ৰী কৰি আছে আৰু তেওঁলোকৰ যিটো যিখিনি কেপাচিটি আছে বিয়াৰ কৰিব পৰা সেই কেপাচিটি হয়তো তেওঁলোকৰ বহুত বেছি আমাৰ লোকেল ষ্টাৰ্টআপতকৈ গতিকে যদি আমি প্ৰাইচটো যদি চাওঁ তেওঁলোকৰ প্ৰাইচ আৰু ব্ৰহ্মপুত্ৰ ফেভলছৰ প্ৰাইচৰ মাজত ডিফাৰেঞ্চ কি আছে বেছি দামত ব্ৰহ্মপুত্ৰ ফেভলছত কিনিব লাগে নে কমত পায় টাৰ্গেট গ্ৰুপ অফ কাষ্টমাৰটো কেনেকুৱা হয় চ' কি হয় আপোনাৰ এমেজন বা ফ্লিপকাৰ্টত যেতিয়া এজন আৰ্টিষ্টানে চেল কৰিব খোজে বা আজি যদি মইয়ে চেল কৰিব খোজো এজন ব্ৰহ্ম তাত বহুত কম্পিটিশ্যন ভিজিবিলিটিটোৰ কাৰণে এড চলাব লাগে ভিজিবিলিটিটোৰ কাৰণে তাত ভিজিবিলিটি মানে এটা হেৰাই যাব মানে বহুতত ত' ব্ৰহ্ম হেবুলছত কি হয় যে আমি ভাবো যে আমি গোটেই তেখেতসকলৰ বস্তুটো ইজিলি নেক্সট হৈছে তেখেতসকলে যেতিয়া চেল কৰিব জি এছ টিৰ পৰা আৰম্ভ কৰি ট্ৰেড লাইচেঞ্চৰ পৰা কৰি এভৰিথিং তেখেতসকলক লাগে যিটো যিটো গাঁৱত কাম কৰি থকা মানুহ এজনে সেইটো মানে সপোনতো ভবা নাই তেখেতে যে মোক এইখিনি বস্তু লাগিব ত' ইয়াত হেবুলচ সেইটো আমি চিম্পুল হোৱাটছআপ ক্লিকৰ থ্ৰুৱো তেখেতসকলে ৰেজিষ্টাৰ কৰিব পাৰে আচ্ছা চ' আৰ্টিচনৰ ইজিনেছটোৰ কাৰণে আমি এটা প্লেটফৰ্ম বনাবলৈ সক্ষম হ'লো তেওঁলোকে বেলেগ পেপাৰ ৱৰ্ক্স কৰিব লাগে বেলেগ পেপাৰ ৱৰ্ক্স কৰিব নালাগে আদাৰৱাইজ ব্ৰহ্মত্ৰ হেবুলছৰ দৰেও ষ্টাৰ্টআপ বহুত আহে বহুত যায় বাট তেখেতসকলে যেতিয়া আৰ্টিষ্টানক এক্সেল চিট এখন দি দিয়ে যে আপুনি প্ৰডাক্টৰ এক্সেল চিট দি দিছো তাতে ফিল আপ কৰি মেলি ষ্টক কিমান আছে দি দিব তেনেকে মানে আপোনাৰ মডেলটো কেতিয়াও চাকচেছফুল নহয় বাট তেনেকে কেতিয়াও চলি নাথাকে মডেলটো চ আমি যেতিয়া ইজ অফ মানে এডিশ্যনে ফি বুলি কয় দিবলৈ পায় কিন্তু বাঢ়ি যায় নেকি নাযায় আমাৰ কাষ্টমাৰ যিটো কাষ্টমাৰে যিটো কমহে হ'ব গতিকে ৰেচপন্সটো ক'ৰ পৰা আহে যিখিনি আমাৰ থলুৱা পৰম্পৰাগত সাজপাৰৰ পৰা আৰম্ভ কৰে কাঁহ পিতললৈকে গতিকে ইয়াৰ মাৰ্কেটখন বা বজাৰখন ক'ত আছে চ' আমি ইমান দিনত ইমান দিনৰ ডেটাৰ পৰা মই ক'ব খুজিছোঁ যে চবতকৈ বেছি দেলহী নেক্সট হাইদৰাবাদ নেক্সট বেংল'ৰ আৰু ম'ষ্টলি চেভেণ্টি ফাইভ ছেভেণ্টি টু চেভেণ্টি ফাইভ পাৰ্চেণ্ট অফ দা কাষ্টমাৰ্ছ আমাৰ নন আছামিজ হয় নন আছামিজ হয় তেখেতসকল অসমীয়া বা নৰ্থ ইষ্টৰ নহয় তেওঁলোকে পচন্দ কৰিছে তেওঁলোকে পচন্দ কৰে তেওঁলোকে কুৱেৰী কৰে যে কয় যে যে আছাম গৈ এটা কভি অসমত গৈ মেলি এইটো বস্তু পাইছিলোঁ তো অসমৰ পৰা এইটো বস্তু মই লৈ আনিছিলোঁ এতিয়া মই পাম এইটো ৱেবচাইটটো পাই ভাল লাগিছে অৰ্ডাৰ কৰিব পাৰিম ইয়াতে তো ধুনীয়াকৈ অৰ্ডাৰ কৰে তেখেতসকলে আমি পঠাই দিওঁ আৰু ধ্ৰুৱ আমি যদি প্ৰফিটৰ কথা কওঁ ব্ৰহ্মপুত্ৰ ফেভল চাৰি তাৰিখত লাভজনক উদ্যোগ হিচাপে আছে প্ৰফিটত আছে হয় চ' যদি আমি বিজনেছৰ নামত ক'ব যাওঁ বিজনেছৰ ৱৰ্ল্ডত তেতিয়াহ'লে টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰত আমি এবিধটা পজিটিভ হৈছোঁ আৰু ধৰক টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভত আমি লাইক ব্ৰেক ইভেণ্ট কৰি প্ৰফিটেবল হ'ম বুলি আমি আশা ৰাখিছোঁ

বেলেগ বেলেগ ব্ৰেণ্ড বাট আমাৰ আম্ৰেলে চ'ট মানে বেলেগ বেলেগ প্লেটফৰ্মত অফলাইন অনলাইনতে অফলাইনত যাব আৰ্টিচিয়েল টুৰিজিমটো আমি ভাবি আছো য'ত মানুহে আহি মেলি আমাৰ ক্ৰাফ্ট মেকিংটো এক্সপেৰিয়েঞ্চ কৰিব পাৰে যেনেকে ফ্ৰেন্সত প'ষ্টক কৰি থকা মানে পেৰিছ ইউনি পেৰিছ ষ্টাদ ইউনিভাৰ্চিটি ৰিচাৰ্ছ স্কলাৰ এজনী ফ্ৰেন্সৰে হয় তেখেত আহি মেলি আমাৰ তাত চাই গৈছে ফেচবুক ইণ্ডিয়াৰ পৰা চাৰিবাৰ মানুহ আহিছে সৰ্থেবাৰী গাঁৱলৈ বহুত নিউজ পেপাৰ হওক বা আপোনাৰ

ৰেভিনিউ বুলি কৈ থাকিলে এতিয়া আমি জি এম ভি বুলি ক'ব লগা হয় আচ্ছা ঠিক আছে গতিকে ব্ৰহ্মপুত্ৰ ফ্ৰেভেলছৰ যিটো যাত্ৰা আছিলে যিখন মাৰ্কেট আছিলে অভাৰ অল ইণ্ডিয়াত যিখন মাৰ্কেট হয় বিশেষকে আমাৰ ক্ৰাফ্টক লৈ যিখন মাৰ্কেট সেই মাৰ্কেটৰ ভলিউমটো কিমান ডাঙৰ

Okay. que...

ঠিক আছে ব্ৰহ্মপুত্ৰ ফেভলছৰ উপৰিও কেইবাটাও নতুন নতুন প্ৰজেক্ট হাতত লোৱাৰ কথা কৈছে ধ্ৰাই আৰু মই ইতিমধ্যে প্ৰথমতে গৈছিলোঁ যে এইবাৰ হানিৰ পৰা মৌৰ পৰা যিটো আমি মৌ মৌ পালনো কৰে অসমত বহুত মৌ পালক আছে মোৰ পৰা এতিয়া ৱাইন প্ৰস্তুত হ'বলৈ গৈ আছে আৰু উত্তৰ পূৰ্বাঞ্চলত হয়তো এইটো প্ৰথম কাম হ'ব প্ৰথম প্ৰজেক্ট হ'ব ডাইৰেক্ট ক্ৰাফ্টৰ পৰা ৱাইনলৈকে শ্বিফ্ট কি ধৰণে হোৱা গ'ল কিয়

আৰু টাইমৰ লগে লগে হেৰাই গৈছিলে আজি যদি আপুনি গেম অফ থ্ৰণ্ট চাই উইটছাৰ চাই চবতে আপোনাৰ মিট খায় ৰেয়াৰ হানি মিট বুলি কয় ভাইকিংছ ড্ৰিংক অফ দ্য ভাইকিংছ বুলি কয় ত' তেতিয়া ইউৰোপত কি হৈ গ'ল লাষ্ট টেন ইয়াৰ্চত আপোনাৰ এক্সপনেঞ্চিয়েলি মিডৰ সংখ্যা বাঢ়ি গ'ল আচ্ছা যদি দ দুখন আছিল দহ হাজাৰখন হৈ গ'ল ত' ইণ্ডিয়াত আমি যেতিয়া চালোঁ তেওঁ অ'কে ইণ্ডিয়াত দুখন খুলিছিলে তাৰপিছত আৰু এখন খুলিলে চ' সম্ভৱত আমি ইণ্ডিয়াৰ চাৰি বা পাঁচ নম্বৰ হ'ম নৰ্থ ইষ্ট ইণ্ডিয়াৰ প্ৰথম মিডেৰী হ'ব আমাৰ আমাৰ কোম্পানীটোৰ নাম ড্ৰিম হাউছ প্ৰাইভেট লিমিটেড আৰু আমাৰ ব্ৰেণ্ডটোৰ নাম কেজুৱেল মিটছ কেজুৱেল মিটছ বুলি ভাবোঁ অঁ ছ' দুটা প্ৰডাক্ট আহিব আমাৰ এটা আহিব আছাম টি মিট যিটো আপোনাৰ হানি ৱাইন ফ্লেভাৰ্ড উইথ অসম চা

যিটো আপুনি টেষ্টটো কৰিলে যেন আপোনাৰ নাকত লাগে মানে সেই অ'কে ত' সেইটো ক'ত এভেইলেবল কৰা হ'ব কেনেকৈ প্লেনটো কৰিছে ডিষ্ট্ৰিবিউশ্যনটো কি হ'ব হয় চ' আমাৰ ফেক্টৰী আমাৰ গুৱাহাটী বায়'টেক পাৰ্ক আমিন গাঁৱত আমি লিজত লোৱা হৈছে আমি এতিয়া অলৰেডি ফাইভ হাণ্ড্ৰেড লিটাৰৰ ফেক্টৰী আমি মানে ছেট কৰা প্ৰচেছত আছোঁ হাণ্ড্ৰেড লিটাৰৰ অলৰেডি হৈ গ'ল আমাৰ প্লেন হ'ল অতি সোনকালে চেম্পুলখিনি আমি ৰিলিজ কৰোঁ তো এইখিনি আপোনাৰ ৱাইন শ্বপ পাপ বাৰু বাৰত প্ৰথমতে প্ৰথম বছৰত গুৱাহাটীত প্ৰথম বণ্ডেড ৱেৰ হাউচত যাব তাৰ পৰা ডিষ্ট্ৰিবিউট হ'ব নেক্সট বছৰত আমি ভাবিছোঁ অসমৰ চাৰি পাঁচখন ডিষ্ট্ৰিক্ট আৰু তিনি নম্বৰ বছৰত আমি নেচনেল ব্ৰেণ্ড হ'ব বিচাৰিছোঁ সেইটো হেৰিটেজ ড্ৰিংক হিচাপে এষ্টাব্লিছ কৰা হ'ব কাৰণ অসম চৰকাৰে হেৰিটেজ ড্ৰিংকৰ কথা কৈ আছিল প্ৰমোট কৰাৰ কথা কৈ আছিলে অসমত আমি যদি চাওঁ সাজ বালুক্লাও এনেকুৱা ধৰণৰ ৰাইচ বিয়াৰ কেইটামান ব্ৰেণ্ড ওলাইছিলে হয় কিন্তু এইটোও হানিটোও হেৰিটেজ ব্ৰেণ্ড হিচাপে হ'বনে কেনেকৈ হ'ব হয় ত' আমাৰ লাইচেঞ্চখনো হেৰিটেজ লিকেল লাইচেঞ্চেই হয় ত' আমি অসম গভৰ্ণমেণ্টৰ পৰা সেইটো ছাপৰ্ট পাইছোঁ আৰু এইখনো আমি আমি হেৰিটেজ মানে আহিব সেইটো বাট আমি ব্ৰেণ্ডিংটো অলপ ডিফাৰেণ্টকে লৈ যাব বিচাৰিছোঁ মাৰ্কেটত ছ' ডেট অ'কে নট অনলি অসমৰ প্ৰডাক্ট বুলি ভাবক দেন মানে প্ৰডাক্টটো ষ্টেণ্ডাৰ্ডটো আমি ভালকৈ চেট কৰিম বুলি ভাবিছোঁ চ' ডেট মানে চেল্ফৰ পৰা বহুত জল্ডি জল্দি উঠি আৰু মানুহে যেন বিকজ প্ৰডাক্টটো বনাইছো কিমান মান টকাৰ খৰচ হ'ব এইটো প্ৰজেক্ট কষ্টটো কেনেকুৱা যিটো আমি এতিয়া আপোনাৰ টু থাউজেন্ড লিটারৰ যিটো আমি ছেট আপ কৰিব ওলাইছোঁ তাত আমাৰ এৰাউণ্ড ওৱান পইণ্ট ওৱান ছেভেন কৰ'ৰ গৈ আছে মেচিনেৰী ইকুইপমেণ্টছ আপোনাৰ মাৰ্কেটিং ব্ৰেণ্ডিং বটল চেনল গোটেইখিনি বাহিৰৰ পৰা আনিব লাগে আৰু আমি তিনি বছৰ পিছত যেতিয়া টেন থাউজেণ্ড লিটাৰ কেপাচিটিত যাম তেতিয়া লাইক প্ৰজেক্ট কষ্ট উইল গ' আপ টু এৰাউণ্ড পঁচিছ কৰ'ৰ পৰা পঁচিছ কৰ'ৰ পৰা হ'ব ব্ৰেক ইভেন পইণ্ট কেতিয়ালৈকে আহিব পাৰে আমাৰ আমি এতিয়া যিটো ফাইনেন্সিয়েল প্ৰজেকচন কৰিছোঁ আমি বাই ছেকেণ্ড ইয়াৰ লাইক বাই এইটিন মান্থ্ছ আমি ব্ৰেক ইভেণ্ট হৈ যাম এইটিন মান্থত হৈ যায় ব্ৰেক ইভেণ্ট হৈ যাম আচ্ছা তাৰ পাছত পৰিকল্পনাটো কি ধৰণে আগবঢ়াই লৈ যোৱা হ'ব অঁ মই যেনেকৈ ক'লোঁ আপোনাক যে নেক্সট ইয়াৰত আমি থাকিম অকল অসমৰ পাঁচ ছয়খন ডিষ্ট্ৰিক্টত তাৰে পিছত আমি ভাবিছোঁ যে দিল্লী বেংগলোৰ গোৱা মহাৰাষ্ট্ৰ এইকেইখন জেগাত আমি লৈ যাম বুলি ভাবিছোঁ এণ্ড বাই ফ'ৰ্থ ফিফ্থ ইয়াৰ এভী মানে প্ৰত্যেকখন ষ্টেট যিকেইখন ৰাই ষ্টেট নহয় চবতে আমি এভেইলেবল কৰাম বুলি ভাবিছোঁ কিমান মানুহ জড়িত হৈ থাকিব পাৰিব পৰোক্ষ বা প্ৰত্যক্ষভাৱে যিয়ে উপাৰ্জন কৰিব পাৰিব নিজৰ ফেমিলিটোকো পোহপাল দিব পাৰিব এই ব্যৱহাৰ ফেবলছ আৰু এই যিটো প্ৰজেক্ট আছে ফেভলছটো মানে এটা চ'চিয়েল বিজনেচ হয় বিকজ আমি আৰ্টিচানৰ লগতে কাম কৰোঁ আৰু আমাৰ ৰেভিনিউ বেছি নহ'লে আৰ্টিচানেতো বহুত বেছি আমাৰ পৰা ইনকাম কৰিব পাৰে কিছুমান আৰ্টিচানে আমাৰ পৰা লাইক দহ বিছ লাখলৈ ইনকাম কৰিছে দহ বিছ লাখলৈ কৰিছে কৰিছে ইয়াৰ আগত কিমান আছিলে তেওঁলোকৰ তাৰ আগত তেখেতসকলে মানে লোকেলি কৰি আছিলে যদিও প্ৰাইচটো কিমান পাইছিলে আমি সোধা নাই বাট এটলিষ্ট আমাৰ পৰা কাৰণ এজন আৰ্টিষ্টানে মোলৈ এদিন আইফোন এটাৰো ফটো দিছে যে আপোনাৰ লগত কাম কৰি মেলি আপোনাৰ কামটোৰ পৰা তেখেতসকলৰ আচ্ছা কাৰণ তেখেতসকলে নহ'লে তেনেকুৱাকে নকয় যে বোলে আপোনাৰ কাৰণে আজি মই আইফোনটো কিনিব পাৰিছোঁ তাৰে আগতৰো তেখেতসকলে সেইটো বিজনেছে দহ বছৰত ধৰি কৰি আছে ত' হানিত কি হ'ব আমি এতিয়াই দুই হাজাৰ লিটাৰ যেতিয়া আমি ফেক্টৰীত গৈ আছোঁ আমি ছিক্স ফিফটি কেজি কনজিউম কৰিম এটা মাহত ত' আপোনাৰ ভেলু এডিশ্যনটো হৈছে যে চাৰিশ টকাৰ হানিটোত আমি আপোনাৰ বনাই আছোঁ মানে এক এক কেজিৰ পৰা চাৰিটা বনি আছে তো আমি তেত্ৰিছশ টকা বনাই আছোঁ ভেলু এডিশ্যনত আৰু যদি আৰ্টিচানৰ কথা ক'ব যাওঁ বা বি কীপাৰৰ কথা ক'ব যাওঁ তো তেখেতসকলে আপোনাৰ এজন এজন বি কীপাৰে আমাৰ বিছজন আছে এতিয়া এঘাৰ হাজাৰ সাতশ টকাকৈ প্ৰত্যেক মাহত পাব এতিয়াই ত' অবভিয়াচলি যিমানে আমাৰ কেপাচিটি বাঢ়ি যাব হানিৰ কনজামচন বা ফ্ৰুটছৰ কনজামচন বাঢ়ি যাব আচামটিৰ কনজামচন বাঢ়ি যাব ত' ভালেখিনি আমি এক্সপেক্ট কৰি আছো যে বাই দা ফিফ ইয়াৰ টেন জিবলি আমি ডাইৰেক্টলি দুইশটা বিকিপাৰৰ লগত আমি ডাইৰেক্টলি কাম কৰিব পাৰিম ফাৰ্মাৰৰ লগত ডাইৰেক্টলি এইটো টেনজিবুল আৰু আপুনি নন টেনজিবল হিচাপে ক'ব যায় তেতিয়াহ'লে হাজাৰৰ পৰা দুই হাজাৰ মানুহ আমি টাচ কৰিম অসমত ৰ মেটেৰিয়েল এভেইলেবল হ'ব জানো ইমান বিকিপাৰ আছেনে আমাৰ

ত' গতিকে সেইটোত আমাৰ এটা চিন্তা নাই যিকোনো ৱাইল্ড এৰিয়াত সেইকাৰণে হানিটো বেছি ভালকৈ গ্ৰ হয় ত' অসমত বহুত বেছি স্কোপ আছে কিন্তু অসমত ইমান খেতি এৱাৰনেচটো নাই এতিয়া সজাগতাটো নাই আছে সজাগতাটো আপোনাৰ যোৰহাটত ছিকে উদ্যোগ বুলি এটা আছে লাইক লীলাচৰণ দত্তৰ ত' তেখেতৰটো বহুত বেছি প্ৰডাকশ্যন লাইক মই ভলিউমটো এতিয়া একজেক্টলি ক'ব নোৱাৰিম ত' তেনেকুৱাকৈ সোণাপুৰত আছে তেনেকুৱাকৈ হাজত আছে তেনেকুৱাকৈ বাক্সাত এখন গাঁৱে আছে মানস নেশ পাৰ্কৰ ও আছে ত অসমত কৰি আছেপৰা কি আছিলে চিকি উদ্যোগতে কথা কওঁ তেখেততো নেডাৰলেণ্ডছৰ পৰা ফাণ্ড পাইছে চকলেট বনাইছে হানিৰ পৰা বেলেগ ভেলু এডিটেড মানে প্ৰডাক্ট বনাইছে ধ্ৰুৱ এই কথাটোও আছে যেতিয়া আমি ষ্টাৰ্টআপৰ কথা কওঁ বিভিন্ন ধৰণৰ ৰিপৰ্ট ওলাই যে মেক্সিমাম ষ্টাৰ্টআপ বহুত সময়ত ফেইল হৈ গৈছে হয় বিফল হৈছে যিটো ষ্টাৰ্টআপ ইণ্ডিয়াৰ এটা এটা ধুমুহা এটা বলিছিল ন সেই ধুমুহাত বহুত প্ৰশ্ন জৰি গৈছে হেৰাই গৈছে হয় তাৰ কাৰণটো কি আৰু তোমাৰ ষ্টাৰ্টআপটো কেনেকৈ শক্তিশালী হৈ থাকিব বুলি বিশ্বাসটো আছে হয় চ' আপোনাৰ মানে ষ্টাৰ্টআপত মানে সেইমতে আৰু ডেটা মতে নাইণ্টি পাৰ্চেণ্ট ফেইল হয় আৰু মই ভাবোঁ যে নাইণ্টি নাইন পাৰ্চেণ্ট মানে ফেইল হয় অ'কে বা আমি যেতিয়া যাওঁ তেতিয়া যিকোনো পিচ দিব গ'লে কয় মানে যে প্ৰথমটোতো ম'ষ্টলি ফেইলেই হয় ছেকেণ্ডটোৰ পৰাহে হয় আৰু ম'ষ্টলি এইটোও কয় যে বোলে ষ্টাৰ্টআপ এটা কৰিলে ফাউণ্ডাৰজন কেতিয়াও ফেইল আৰ নহয় এণ্টাৰপ্ৰাইজ মাইট ফেইল ত' আপুনি কেতিয়া এক্সিট মাৰিব লাগে সেইটো জানিব লাগিব ত' যেনেকৈ মই ব্ৰহ্ম ট্ৰ ভেভলছটো কৰিছিলোঁ মানে কলেজৰ এটা ইম'চন হৰ্থিঅিক মেপত দিয়া ইজ এ ছ'চিয়েল বিজনেছ মই ইমানখিনি নলেজ এতিয়া পালোঁ এক্সপিৰিয়েঞ্চ পালোঁ বুথ কেম্প পালো আই এম কেলকাতাৰ পৰা স্কুল ফৰ ছ'চিয়েল অন্টাৰপ্ৰিনাৰ্ছ ইণ্ডিয়াৰ পৰা যেতিয়া মই তাৰ পৰা সেই নলেজটো বোলে মই মই বুজিলোঁ যে আই কেন ক্ৰিয়েট ম'ৰ ৱেলথ মই বহুত বেছি ৱেল্থ ক্ৰিয়েট কৰিব পাৰিম যিমানে আপুনি ছ'চাইটিৰ কাৰণে নকওঁ কিয় আপোনাৰ নিজৰ ঘৰ এখন আছে আপুনি হয় ত' এজন ধুনীয়াকৈ এজন সেয়াও সুধিছিলে আমাক ইনভেষ্টৰ এজনে ডক্তৰ শ্ৰীকান্ত শাস্ত্ৰীয়ে আছাম ষ্টাৰ্টআপত যে কিয় কাৰণে ষ্টাৰ্টআপ কৰিছ সকলোৱে কৈছিলে যে দেশৰ কাৰণে তাৰপিছত আছে ইম্পেক্টৰ কাৰণে মানুহৰ ভালৰ কাৰণে তো মই কৈছিলোঁ ছাৰ পইচা বনাবৰ কাৰণে ছাৰে কৈছিলে বহুত ভাল এনচাৰ দিছ বোলে বিলিয়নিয়াৰ হ'ব মন নাই নেকি বোলে হয় ত' অবভিয়াছলি তো তেনেকৈ মই এতিয়া ব্ৰহ্মতৰ হেভলছত যেনেকৈ মোৰ অনলি এডভাইচৰি ষ্টেক আছে মোৰ ভাইটি চলাই এতিয়া ব্ৰহ্মতৰ হেভলছটো কমপ্লিটলি বিকজ আমি অলৰেডি ষ্টেবল কৰিলোঁ জাহাজখন তো মই এইটোত আহিলোঁ তো ষ্টাৰ্টআপটো হয় ইয়ে ষ্টাৰ্টআপ ফেইল হয় বাট আপুনি জানিব লাগিব যে এই কেতিয়া যিটো চিটুৱেশ্যন সেই চিটুৱেশ্যনৰ হিচাপত আপুনি নিজকে এডপ্ট কৰিব লাগিব মানে ইমচনেল হৈ থাকিব নালাগিব নিজৰ আইডিয়াটোৰ প্ৰতি ইমচনেল হৈ থকাটো চবতকৈ মানে বেয়া মানে আৰু আৰু এইটো যদি কথা আপুনি মোক তিনি বছৰ আগতে ক'লো হয় মই আপোনাৰ লগত কাজিয়া লাগি গ'লো হয় মোৰ বেবী হয় বা ব্ৰেইন চাইল্ড ডিটাচমেণ্টটো বহুত বেছি ইম্পৰ্টেণ্ট হয় মানে বিকজ আপুনিতো ফেইলাৰ নহয় ন আপুনিতো কৰি গৈ আছে

সিমান টাইম দিব পৰা নাযাব সেই টাইমটো দিব পৰা নাযাব আপুনি লাৰ্ণিংখিনি লৈ আনিব লাগিব বহুত বেছি লাৰ্ণিং লোৱা যায় তাৰপিছত যেতিয়া বেলেগ এটা প্ৰজেক্টত যেনেকৈ মই হানি ৱাইনৰ কথা চিন্তা কৰিলোঁ হানি ৱাইনটো এতিয়া মই বুজিছোঁ যে অকে এইটো ফ'ৰ্থ হয় ইণ্ডিয়াৰ ফ'ৰ্থ মি দেৰি হ'ম আমি ফাৰ্ষ্ট মুভাৰ এডভান্টেজ আছে এইবিলাক বস্তু তেতিয়া আমি একদম বুজি পোৱা নাছিলোঁ এইবিলাক শিকালে আমাক আমি বুজিলোঁ তেতিয়া যেতিয়া এটা প্ৰজেক্ট ফেইল হৈ যায় তেতিয়া যিগৰাকী ফাউণ্ডাৰ থাকে সেই ফাউণ্ডাৰগৰাকীয়ে নেক্সট এটা প্ৰজেক্টলৈ যোৱাৰ কাৰণে তেওঁৰ বাটটো নোহোৱা হৈ যায় নেকি তেনেকুৱা ঘটে নেকি কেতিয়াও নহয় এইবিলাক যোনে ফাণ্ড দিয়ে তেওঁলোকৰ কাৰণে সেই ধাৰণাটো হ'ব পাৰে এনেকৈ যি ফেইল হৈছে গতিকে নেক্সট প্ৰজেক্টটোত আমি ইনভেষ্ট নকৰোঁ তেনেকুৱা থাকে নেকি তেনেকুৱা মানে তাৰ ওল্টাটো হয় ৰিচেণ্টলি মোৰ দাদা এজনে মোক কৈছিলে ধ্ৰুৱ এটা মোক ক' ফাউণ্ডাৰ দিবা ফেইল্ড অণ্ড্ৰিণ্ডাৰ হ'লে বেছি ভাল হয় আচ্ছা নেক্সট আপোনাৰ ৰিচেণ্টলি ইণ্ডিয়াৰ টুইটাৰ বুলি এটা টুইটাৰৰ কম্পিটিটাৰ এটা খুলিছিলে কু বুলি সকলোৱে প্ৰম'ট কৰিছিলে ত' মই যেতিয়া ডিজিটেল ইণ্ডিয়া উইকত পি এম অ মোক ইনভাইট কৰিছিলে নৰ্থ ইষ্টক ৰিপ্ৰেজেণ্ট কৰিছিলোঁ মই তেতিয়া সেই ইউনিয়ন ফাউণ্ডাৰ্চবিলাকৰ লগত ষ্টেজ শ্বেয়াৰ কৰিছোঁ আৰু চ' পাঁচ হাজাৰ কোটি ছয় হাজাৰ কৰ'ৰ তেনেকুৱা ভেলুৱেশ্যন আৰু মোৰ কোম্পানী ফাইভ কৰৰ ত' তেতিয়া তেখেতক লগ পাইছিলোঁ চ' তেখেতৰ কোম্পানীটো সাতদিন আগতে চাট ডাউন হ'ল আগতে তেখেতৰ ভেলুৱেশ্যন তেতিয়া এৰাউণ্ড ওৱান থাউজেণ্ড কৰৰতো আছিলে আচ্ছা বাট হি ইজ নট এ ফেইলিয়াৰ ত তেখেতৰ কথা বেলেগে লিখিছে যে তেখেতে কিমানক হেল্প কৰিছে আৰু তেখেতে যদি কালি নতুন কোম্পানী এটা ষ্টাৰ্ট কৰে ইনভেষ্টৰ বিলাকে তেখেতক প্ৰথমতে পইচা দিব যে এই মানুহজন ৰিয়ায়েবল হয় এই মানুহজনে কেতিয়া একজিটটো ল'ব লাগে জানে যে টুইটাৰ লগত কম্পিট কৰি লাভ নাই এতিয়া টুইটাৰটো এনেকুৱা এনেকুৱা হ'ল ষ্ট্ৰেটেজিক বস্তুখিনি নহ'ল ত' সেইটো কাৰণে কোম্পানীটো ষ্টাৰ্ট ডাউন হোৱাৰ লগে লগে যিমান ষ্টেক হোল্ডাৰ আছিল

তুমি এতিয়া বহুতে ষ্টাৰ্টআপ হয়তো কৰিব বিচাৰে বা কৰাটো প্ৰয়োজনীয় হয় দৰকাৰ আছে কাৰণ চাকৰি যদি বজাৰখন আমি চাওঁ বা চাকৰি যদি চাওঁ সকলোৰে বাবে হয়তো চাকৰি সম্ভৱ নহয় আজিৰ তাৰিখত তুমি যেনেকে ৰাসায়ন বিজ্ঞানৰ ছাত্ৰ হৈও ষ্টাৰ্টআপত আহিছা বহুতে হয়তো আহিব বিচাৰিব কিন্তু ৰাস্তাটো গম নাপায় কেনেকৈ আগবাঢ়িব কি ক'বা নতুন চামক হয় চ' আমাৰ সময়ত আমি আছাম ষ্টাৰ্টআপ একো নাছিলে আমি আহি মেলি আপোনাক যেনেকৈ ক'লোঁ ষ্টাৰ্ট কৰি দিছিলোঁ এটা ইম'শ্যন আছিলে বাট এতিয়া আপোনাৰ প্ৰত্যেকখন কলেজত আই কিউ এচি চেল আছে য'ত মইয়ে প্ৰত্যেক বছৰত এৰা বিছ পঁচিছখন কলেজত গৈ মেলি ষ্টাৰ্টআপৰ বিষয়ে লেকচাৰ দিবলৈ মোক মাতে তাৰে পিছত আপোনাৰ আছাম ষ্টাৰ্টআপ আছে যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত নীতি হাব আছে আছাম ডাউনটাউন ইউনিভাৰ্চিটিত ডাউনটাউন ভেঞ্চাৰ লেব আছে অটল ইনকুবেশ্যন চেণ্টাৰ বহুত কেইটা আছে ত' এতিয়া আপুনি আপোনাৰ আইডিয়াটো লৈ গ'লেই হ'ল আপোনাৰ আইডিয়াটো যদি বহুত ভাল আইডিয়াটো পিঅ' চি গ্ৰাণ্ট আপোনাক পাঁচ লাখ টকা দিব তাৰপিছত পঁচিছ লাখ টকা দিব গাইডো কৰি থাকিব কমপ্লিটলি মেনটৰিং দিব আপুনি কেনেকৈ কি কৰিব লাগে আমি যিমানখিনি পোৱা নাছিলোঁ ত' এতিয়া ষ্টাৰ্টআপ কৰিবলৈ বহুত ইজি নেক্সট ছোৱালী ফাউণ্ডাৰৰ সংখ্যা বহুত কম ওম ষ্টাৰ্টআপ ফাউণ্ডাৰ ওমেন ষ্টাৰ্টআপ ফাউণ্ডাৰৰ কাৰণে বহুত বেছি আকৌ স্কীম আছে সেইটো কাৰণে ত' ছোৱালীবিলাকৰ ওলাই আহক তেখেতসকলক ষ্টাৰ্টআপ কৰক বিকজ আপুনি গজালকে ভাবক মামা আৰ্থৰ লাইক মাল্টিমিলেনিয়াৰ নাও ত' গতিকে আজিকালি আপোনাৰ ষ্টাৰ্টআপ কৰিবলৈ বহুত বেছি সুবিধা প্লাছ এইটো কেতিয়াও ভাবিব নালাগে যে লাষ্ট কেৰিয়াৰ অপশ্যন যে চাকৰি নোপোৱাৰ কাৰণে ষ্টাৰ্টআপ কৰিছোঁ সেইটো কৰিলে মানে ষ্টাৰ্টআপবোৰ মষ্টলি ফেইল হয় তো আপুনি কৰিব লাগিব যে অ'কে ডিছ ইজ মই জানো মই পঢ়িছোঁ মই ষ্টাডি কৰিছোঁ মই এনেকুৱা আইডিয়া এটা কথা ভাবিছোঁ মই ষ্টেক হোল্ডাৰৰ ওচৰত যাম চৰকাৰৰ ওচৰত যাম আৰু তাৰপিছত মই ধুনীয়াকৈ ষ্টাৰ্ট আৰু বহুতে আগতে এই কথাটো কৈছিল মই মই ব্যৱসায় মই ব্যৱসায় বুলিয়ে কৈছোঁ ব্যৱসায় এটা কৰিব বিচাৰিছোঁ কিন্তু ব্যৱসায় কৰাৰ কাৰণে মোৰ যিখিনি লাগতিয়াল লাগতিয়াল ধনজনকে ধৰি লাগে সেইখিনি মোৰ নাই বা সেইখিনি মোক দিয়া মানুহ নাই এতিয়া সেই মানুহখিনিৰ কাৰণে হয়তো এখন প্লেটফৰ্ম আছে আজিৰ তাৰিখত কৰিব পাৰে তেওঁলোকে এপ্লাই কৰিলে ঠিক আছে গতিকে এই কথাখিনি আমি পাতিছোঁ আৰু নেশ্যনেল লেভেলৰ যিটো প্ৰেক্ষাপট ভাৰতীয় যিটো ষ্টাৰ্টআপৰ পৰিৱেশ এতিয়াও ইনক্ৰিজিং হৈ আছে মাৰ্কেটখন বা ভলিউমটো বাঢ়ি গৈ আছে ষ্টাৰ্টআপৰ কি ভাবা মানে কমিছে আগতকৈ অঁ এতিয়া আপোনাৰ ষ্টাৰ্টআপৰ সংখ্যা পূৰা বাঢ়ি গৈ আছে বাঢ়ি গৈ আছে কালি কিবা এটা ডি পি আই টি টি আপোনাৰ প্ৰগ্ৰেম এটা পাতিছিলে য'ত কৈছে যে প্ৰত্যেকখন ডিষ্ট্ৰিকত ভাৰতৰ এটা এটা ষ্টাৰ চুব পৰা নাই টাছ কৰিব পৰা নাই ইণ্ডিয়াত তিনি নম্বৰত আছে এতিয়া ইউনিকনতো ত' ইণ্ডিয়াৰ সংখ্যাটো মানে আগতে ধৰক বহুত কম আছিলে এতিয়াতো তেত্ৰিছ নে চৌত্ৰিছ হাজাৰ ষ্টাৰ্টআপ এতিয়া ৰেজিষ্টাৰ হৈ আছে ডে বাই ডে সেইটো বস্তু ইনক্ৰিজ হৈ গৈ আছে অসমত কিমান অসমত আমাৰ কোহৰটোতে এৰাউণ্ড লাইক ফিফটি আছিলে নেক্সট কোহৰ হাণ্ড্ৰেড থ্ৰী লৈছিলে এতিয়া ৰিচেণ্টলি আমি যিটো হানি ৱাইনটো সেইটো আমাৰ কহ ফাইভত আছে ত' সেইটোত আপোনাৰ এৰাউণ্ড ওৱান ফিফটি মান লৈছে চাগে ত' গতিকে অসমত এৰাউণ্ড লাইক থাউজেণ্ডত ষ্টাৰ্টআপটো লাইক এজ এ হ'ল থাকিব মানে গোটেইকেইটা ইনকুবেটৰত যোৰহাটৰ নীতি হাপটো আছে য'ত অকল এগ্ৰী ষ্টাৰ্টআপ ইনকিউবেট কৰে সিহঁতি ডাউনটাউনাৰ লেভত ষ্টুডেণ্ট ষ্টাৰ্টআপ ইনকিট কৰে আচ্ছা হয়

ত' তাতো আপোনাৰ অসমৰ মোৰে হোষ্টেলৰ ছিনিয়ৰ বৰ্ডিং স্কুলৰ ছিনিয়ৰ কুলবৰদীপদাৰ গ বিলিয়ন বুলি কোম্পানী এটা তাত গৈছে ত' তেখেতসকলে মানে এইটো ডেয়াৰ দেলহি আৰু বেংগলৰ বেষ্ট বাট অসমীয়া ল'ৰা ত' অভিয়াছলি বস্তুবিলাক সেইটো এ আই জো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে গোটেইখিনি বস্তু কণ্ট্ৰল কৰি আছে গতিকে

অসমক প্ৰথম কথা আমি আমাৰ নদী আছে হয় আমাৰ গছ গছনি আছে আমাৰ বনাঞ্চল আছে হয় অসমৰ বনাঞ্চল বা অসমৰ ঔষধি যিবোৰ ঔষধি যিবোৰ ফল মূল আছে বা গছ গছনি আছে সেইবিলাকতো নিশ্চয় প্ৰচুৰ সম্ভাৱনা আছে হয় হয় ত' মেডিচিনেল আমাৰ যিমানখিনি আছে ধৰক শিলিখাগুৰিয়ে হওক তেনেকুৱাও প্ৰডাক্ট বিকাই মানে মোৰ তাত বিক্ৰী কৰি আছে তেজপুৰৰ বা এজনী আচ্ছা ব্ৰেণ্ডিং কৰি ধুনীয়াকৈ বটলিং কৰি চ' আপুনি ঠিক কথা কৈছে চ' মই সেইটোৱে কয় যে আমাৰ এনেকুৱা যে মেটেকাৰ পৰা মানুহে পেপাৰ বনাই আছে মেটেকাৰ পৰা আপোন বেগ বনাই আছে পানী মেটেকাৰ পৰা এইবিলাক ৱেষ্ট টু ৱেল্থাক্ট বুলি কয় ত' তেনেকুৱা বস্তুবিলাক অলৰেডি বনি আছে সেইখিনি আমাৰ বেছি সম্ভাৱনা কিন্তু তাৰে তাৰে লগতে আমাৰ টেকন'লজিৰ বস্তুখিনিও আমি সমানে আগবাঢ়ি গৈ আছোঁ তেনেকুৱা বস্তুখিনিও আমাৰ লগত চলি থাকে টেকন'লজিৰ পাৰ্টটো আমি অসমৰ ল'ৰা ছোৱালী আমি ইয়াৰ পৰাই কৰিছো নে আমি বাহিৰৰ পৰা হায়াৰ কৰিবলগীয়া হৈ যায় আমি আগতে বাহিৰৰ পৰা হায়াৰ কৰিছিলোঁ অবভিয়াছলি বিকজ আমি সিমানখিনি পোৱা নাছিলোঁ কিন্তু এতিয়া যি যিমানে টাইম আহি আছে যিমানে ষ্টুডেণ্টবিলাকে ক'ডিং আজিকালি ক্লাছ টুৱেলভ মানৰ পৰাই পঢ়া ষ্টাৰ্ট কৰি দিয়ে সেয়াই বিষয়ে এতিয়াই মানুহে জানে ইনফ্লুৱেঞ্চিং বা মাৰ্কেটিঙৰ বিষয়ে আজিকালি সৰু সৰু পোৱালিবিলাকে সবেই জানে আজিকালি চ' গতিকে এতিয়া আমি অসমৰ পৰাই ৰিচৰ্চবিলাক হায়াৰ কৰিবলৈ পাৰিম আৰু দুৰ্ভাগ্য অনুভৱ কৰা ট্ৰেডিচনেল বিজনেছ যিটো মডেল বা ষ্টাৰ্টআপ মডেলৰ মাজত পাৰ্থক্যটো কি

এইবিলাক ইন'ভেশ্যনটো থাকিলে তেনেকুৱা কিছুমান ইন'ভেশ্যন থাকে সেইবিলাকক কৰি আছে এতিয়া মানুহবিলাক সজাগ হৈছে আগতকৈ হেল্থৰ প্ৰতি সজাগ হৈছে বা পৰিৱেশৰ প্ৰতি সজাগ হৈছে ষ্টাৰ্টআপে এই বিষয়টোত গুৰুত্ব দিয়ে নে বিশেষকৈ এনভাৰনমেণ্ট আৰু হেল্থ ইছ্যুৰ ওপৰত হয় মানে ষ্টাৰ্টআপত আমি যেতিয়া যিকোনো প্ৰগ্ৰেম বা যিকোনো কম্পিটিশ্যনত এপ্লাই কৰিব লাগে সেইটো প্ৰথম কুৱেশ্যন থাকে বা ছেক মানে লাষ্টতো এইটো কুৱেশ্যন থাকিবই যে ইনভাইৰমেণ্টেল ইম্পেক্ট বা ছ'চিয়েল ইম্পেক্ট বা হেল্থ ইম্পেক্ট কি আচ্ছা ত' সেই বস্তুটো বহুত বেছি ইম্পৰ্টেণ্ট মানে

হঠাৎ পিকচাৰ চাই ধুবই ষ্টাৰ্টআপত আহি গ'লা হয় কিন্তু তাৰ আগত হয়তো সপোন বেলেগ আছিল কেতিয়াবা ৰিপেণ্ড হৈছে নেকি চেলেঞ্জ আহিছে নেকি যাত্ৰাটোত হয় ষ্টাৰ্টআপত মানে কি হয় আপোনাৰ নৰ্মেল চাকৰি কৰিলে ধৰক মাহটোৰ শেষৰ দিনে টেনচন এটা হয় যে পইচা কেতিয়া আহিব চেলেৰি কেতিয়া আহিব ষ্টাৰ্টআপত ডেইলি সেইটো হয় মানে ৰাতিপুৱা লাখপতি আৰু সন্ধিয়ালৈ পইচা এক টকা পেণ্ড বিকজ কাৰোবাক দিবলৈ আছিলে পইচাখিনি ত' বহুত আপছ এণ্ড ডাউনছ থাকে জাৰ্ণিটোত বহুত বেছি টাফ হয় জাৰ্ণিটো বাট লগত মানুহ থাকিব লাগে ষ্টাৰ্টআপৰ বাদেও মানুহ ৰাখিব লাগে লগত যোনে আপোনাক জানে যোনে আপোনাক বুজি পায় ত' ৰিপেণ্ট কেতিয়াও হোৱা নাই জাৰ্ণিটো টাফ বাট এতিয়া জাৰ্ণিটো এনজয় কৰোঁ হয় এক্সিডেণ্টেল অন্তৰপ্ৰিনাৰ মই আপোনাক যিটো ক'লো যে চাই মেলি ইম'শ্যনত সৰ্থেবাৰীৰ নাম লৈ আহি মেলি কৰি দিলোঁ বাট এতিয়া বহুত বেছি নলেজ লৈ বহুত বেছি লৈ এইটো কৰিবলৈ ওলাইছোঁ আৰু ৰিপেণ্ট নাই এনজয় কৰোঁ প্লাছ কামটো এনেকুৱা লাগে যে

আমাৰ সেইটো হ'ব মানে এতিয়া বস্তুটো প্লেনিংটো তোমাৰ এতিয়া ভিজনটো কেনেকুৱা ধৰণৰ এই ব্ৰেণ্ডটো আমি নেশ্যনেল বনাম নে মই আৰু চাৰিটা পাঁচটা ব্ৰেণ্ড বনাম কাৰণ কিছুমান মই এটা মই ছাকচেছ কৰিলো এই দিলোঁ আৰু এটা নতুন আইডিয়া লৈছোঁ সেই মাল্টিপল আইডিয়াত বিশ্বাস কৰা নে ছিংগল বা দুটা তিনিটা আইডিয়া লৈ সেইকেইটা এষ্টাব্লিছ কৰিব বিচাৰোঁ মোৰ মতে চিৰিয়েল অন্টৰপ্ৰইনশ্বিপটো মই বিলিভ কৰোঁ তো যিহেতু মই অবভিয়াছলি আপোনাৰ মানে যিমানখিনি নলেজ পাইছোঁ বা যিমানখিনি পঢ়িছোঁ ৱেল্থ ক্ৰিয়েট কৰিব খুজোঁ নট অনলি ফৰ মি মানে নিজৰ কাৰণে নিজৰ ফেমিলিৰ কাৰণে তাৰপিছত নিজৰ দেশৰ কাৰণে বা নিজৰ ৰাজ্যৰ কাৰণে তো গতিকে য়েছ বৰ্তমান মানে আপুনি যিটো কৈছে যে মানে লং টাৰ্ম ভিজন বৰ্তমানটো কেজুৱেল মিটটো যিটো আমি হানি ৱাইনটো আমি এটা নেশ্যনেল পৰ্যায়ত লৈ যাব লাগে বাট য়েছ যদি এইটো এদিন ডাঙৰ হৈ যায় তেতিয়া আকৌ মানে টেক্স এটা কৰিব খুব মন আছে ভালকৈ গৈ মেলি এষ্টাব্লিছ কৰি থোৱাৰ পাছত বিকজ মোৰ এতিয়া ত্ৰিছ বছৰ হৈছে ত' টাৰ্গেট আছে যে পয়ত্ৰিছ বা চল্লিছ মানলৈ আকৌ এটা টেক্স ষ্টাৰ্টআপ কৰিব মন যাব পাৰে ত' অভিয়াছলি বিলিভ কৰোঁ সেইটো ঠিক আছে ধন্যবাদ গতিকে ত্ৰিছ বছৰ বয়স বৈ ক'লে ত্ৰিছ বছৰ বয়সতে দুটাকৈ কোম্পানীৰ এতিয়া মালিক হয় মালিক বুলিয়ে কৈছোঁ মোৰ দুটাকৈ প্ৰতিষ্ঠান আছে ষ্টাৰ্টআপৰ গৰাকী আৰু এটা ষ্টাৰ্টআপ খুব সুন্দৰ অৱস্থাত আছে এতিয়া ছেকেণ্ডটো আৰম্ভ কৰিছে হানিৰ পৰা বিশেষকৈ মৌৰখৰ পৰা এতিয়া ৱাইন বা যিটো আমাৰ ট্ৰেডিশ্যনেল ড্ৰিংক বুলি আমি কৈছোঁ হয় ট্ৰেডিশ্যনেল ড্ৰিংক বুলি অসম চৰকাৰে কৈছে গতিকে এষ্টাব্লিছ কৰিবলৈ গৈ আছে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধ্ৰুৱক ধ্ৰুৱই যাতে নিজৰ যিবোৰ সপোন আছে সেই সপোনবোৰ পূৰণ হওক আৰু আমিও আশা কৰিম ধ্ৰুৱজ্যোতি নাথৰ পৰা যাতে আমাৰো আজি উঠি অহা প্ৰজন্মই যাতে কিছু হ'লেও অনুপ্ৰেৰণা লাভ কৰিব পাৰে যিসকলে ষ্টাৰ্টআপৰ দুনিয়াত আহিব বিচাৰে কাৰণ এক্সিডেণ্টেলি ধ্ৰুৱই কৈছে যে দুৰ্ঘটনা আছিল হয়তো ষ্টাৰ্টআপত প্ৰৱেশ কৰা কিন্তু যাত্ৰা খুব মসৃণ নাছিল যদিও এনজয় কৰিছে উপভোগ কৰিছে গতিকে পুনৰবাৰ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজিৰ বিজনেছ টকছৰ পৰা শান্তনু মহন্তই বিদায় লৈছোঁ ধন্যবাদ